ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ সেনানীসকলক আজি কোনোবাই মনত ৰাখিছেনে? অসমৰে কনকলতা, ভোগেশ্বৰী, কুশল কোঁৱৰক আজি বহুতেই চিনি নোপোৱাটো অপ্ৰিয় হ'লেও সত্য কথা। কিন্তু এইসকলৰ ত্যাগৰ ফলতেই আজি আমি থিয় হৈ থাকিবলৈ সক্ষম হৈছোঁ। তেওঁলোকৰ আত্মবলিদানে আমাৰ বৰ্তমান নিৰ্মাণ কৰিছে। 17 জানুৱাৰী শিল্পী দিৱসৰ দিনা অসমৰ স্বাধীনতা সংগ্ৰামী বীৰ শ্বহীদসকললৈ শ্ৰদ্ধাঞ্জলি জনাই গুৱাহাটীৰ শ্ৰদ্ধাঞ্জলি কাননত এটি শ্বহীদ স্তম্ভ উন্মোচন কৰা হয়। গুৱাহাটী মহানগৰ উন্নয়ন প্ৰাধিকৰণ কৰ্তৃপক্ষৰ উদ্যোগত নিৰ্মিত শ্বহীদ স্তম্ভটো উন্মোচন কৰে অসমৰ মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱে। শ্বহীদ স্তম্ভটি উন্মোচন কৰি মুখ্যমন্ত্ৰী জনাই বীৰ শ্বহীদসকলক শ্ৰদ্ধাৰে সোঁৱৰি কয়, এই শিল্পী দিৱসত আমাৰ সকলোৰ প্ৰিয় পাত্ৰ বা অসমৰ সুযোগ্য সন্তান যাক লৈ আমি সকলোৱে গৌৰৱ কৰোঁ বা বৃহত্তৰ অসমীয়া জাতি গঠনত যাৰ অৱদান অতি বেছি আছিল জ্যোতিপ্ৰসাদ আগৰৱালাৰ লৈ আমি শ্ৰদ্ধা নিবেদন কৰিছোঁ। আজিৰ এই শিল্পী দিৱসতো আজি আমাৰ যিসকল শ্বহীদে আমি দেশৰ স্বাধীনতাৰ হকে সংগ্ৰাম কৰিছিল, জীৱন বিচৰ্প কৰিছিল, সেইসকলৰ সোঁৱৰণত আজি আমি স্তম্ভ আদি নিৰ্মাণ কৰা হৈছে। আমি চৰকাৰ গঠন কৰাৰ দিনাৰ পৰাই আমি আমাৰ শ্বহীদসকলক আমি শ্ৰদ্ধা জনাবৰ কাৰণে আমি সিদ্ধান্ত এটা লৈছিলোঁ, এটা লাভ কৰিছোঁ, আৰু যাৰ ফলস্বৰূপে আজি ভাৰতবৰ্ষত বা আমি অসমৰ আজি বিভিন্ন দিশত আগুৱাই গৈছোঁ বা আজি স্বাধীন ভাৰতীয় নাগৰিক হিচাপে আমি যি আজি গৰ্ব কৰিব পাৰিছোঁ তাৰ মূলত আছিল সেই শ্বহীদসকল যিসকলে প্ৰাণ ত্যাগ কৰিছিল আৰু বাকী সকলো স্বাধীনতা সংগ্ৰামী যিসকলে ব্ৰিটিছ সাম্ৰাজ্যবাদৰ সেই সময়ৰ অতি পৰাক্ৰমী ব্ৰিটিছ সাম্ৰাজ্যবাদৰ বিৰুদ্ধে সংগ্ৰাম কৰিছিল। হাজাৰ হাজাৰ লাখ লাখ মানুহ জেললৈ গৈছিল, পুলিচৰ লাঠি খাইছিল, ফাঁচি কাঠত যেনেকৈ গৈছিল, কুশল কোঁৱৰেই হওক আজি ঠিক তেনেকৈ গুলিত আজি ভোগেশ্বৰী ফুকনীয়াই কনকলতাই হওক আজি আমাৰ বহু লোক আজি শ্বহীদ বিভিন্ন ঠাইত আজি তেনেধৰণৰ মানুহ পুলিচৰ গুলিতেই হওক আজি ফাঁচি কাঠতেই হওক বিভিন্ন তেখেতসকলে আজি জীৱন ত্যাগ কৰিবলগা হৈছিল আৰু যাৰ কাৰণে আজি আমি গোটেই ভাৰতবৰ্ষই আজি স্বাধীনতা লাভ কৰিছিলোঁ 1947 চনত আমি এই 15 আগষ্ট তাৰিখে। আজি আমি সেই শ্বহীদসকলক আমি যেনেভাৱে সোঁৱৰণ কৰিব লাগিছিল সেইভাৱে আমি সোঁৱৰণ কৰিব পৰা নাই। আমি এইসকলক সোঁৱৰণ কৰিব লাগিব, এইসকলে আমাক সোঁৱৰাই দিব লাগিব যে আমি দেশখনক ভাল পাব লাগিব। গুৱাহাটী মহানগৰ উন্নয়ন কৰ্তৃপক্ষৰ অধ্যক্ষ তথা বিধায়ক কেপ্টেইন ৰবীন বৰদলৈয়ে শ্বহীদ স্তম্ভটো নিৰ্মাণ কৰা সম্পৰ্কে কয়, এইটো আজি বহুদিনে হ'ল বনোৱা, কিন্তু উদঘাটন হোৱা নাছিলে নানা অসুবিধাৰ কাৰণে বা তেনেকৈ হেৰিও সময় হোৱা নাছিলে মুখ্যমন্ত্ৰীৰ দ্বাৰা, গতিকে আজি এইটো কৰা হৈছে আৰু। শ্বহীদ স্তম্ভটো নিৰ্মাণ কৰা শিল্পী নুৰুদ্দিন আহমেদে কয়, এই যিটো শ্বহীদ বেদী, এই শ্বহীদ বেদীটো আমাৰ অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱে এটা পৰিকল্পনা কৰিছে, তেওঁৰ হেৰিতে হৈছিলে আৰু এইটো বিশেষভাৱে জড়িত আছিলে স্বৰ্গীয় দেৱদা। আৰু এই পৰিকল্পনাৰ লগত ইয়াত এটা মই হেৰি কৰিছোঁ যে অসমখনৰ যিটো 42-ৰ পিছত 48-লৈকে বা তাৰ আগৰেও আছে কিছু ব্ৰিটিছে যিটো আমাৰ অসমৰ মানুহখিনিৰ ওপৰত অত্যাচাৰ কৰিছিলে, অসমৰ যিখিনি শ্বহীদ হ'ল সেই শ্বহীদসকলক কেনেকৈ অত্যাচাৰ কৰিছে তাক দেখুৱাব বিচাৰিছোঁ। আৰু এই শ্বহীদ স্তম্ভ যিটো এইটো আছে 42 ফিট ওখ, 42 ফুট ওখ, আৰু এইটো আমাৰ যিটো গুৱাহাটী উন্নয়ন নিগম তেওঁলোকৰ দ্বাৰা নিৰ্মাণ হৈছে আৰু তেওঁলোকে এইটো আজি উদ্বোধন কৰিব লোৱাৰ কাৰণে মই ভাল পাইছোঁ। আৰু এটা কথা মই ভাল পাইছোঁ যে অসমৰ ৰাইজলৈ মই সেৱা জনাইছোঁ, আজি মোৰ 54তম জন্মদিন আৰু এই জন্মদিনৰ এনে এটা ভাল কাম হোৱাৰ কাৰণে অসম ৰাইজলৈকে মোৰ হিয়া ভৰা অলক জনাইছোঁ, লগতে মই তেওঁলোকৰ পৰা আশীষ বিচাৰিছোঁ, তেওঁলোকৰ পৰা মৰম বিচাৰিছোঁ যাতে মই ভৱিষ্যতে এনেকুৱা কাম কৰিবলৈ সাহস পাওঁ। ত্যাগ আৰু দেশপ্ৰেমৰ চানেকিৰে দীপ্তিমান অমৰ শ্বহীদলৈ শ্ৰদ্ধাঞ্জলি জনাই নিৰ্মাণ কৰা শ্বহীদ স্তম্ভটিয়ে আমাক সোঁৱৰাই থাকিব পূৰ্বপুৰুষৰ ত্যাগ আৰু আত্মবলিদানৰ কথা। কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।